নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। মই আপোনালোকৰ ওচৰলৈ এটি নতুন ভিডিঅ'লৈ পুনৰ আহি ওলাইছোঁহি। এয়া মই ফুল গুজি আছোঁ এটা ফুলদানিত। এই ফুলদানিটো পেলনীয়া বটলৰ পৰা বনাইছোঁ। এই পেলনীয়া বটল সকলোৰে ঘৰে ঘৰে থাকে। এনেকুৱা ঔষধৰ বটলবোৰ আমি খাওঁ আৰু পেলাই দিওঁ, নহয়নে? আজি আহকচোন ফুলদানি কি ধৰণে বনাওঁ চাওঁ। এই বটলটো, এই দুটা বটল লৈছোঁ মই। দুটা বটলৰ মাজৰ অংশত মই কেঁচি এখনৰ সহায়ত কাটি লওঁ। ভিডিঅ'টো চালে আপোনালোকে নিশ্চয় বুজি পাব মই কি কৰিছোঁ। এয়া চাওক, মই কাটি লৈছোঁ। কাটি লোৱাৰ পিছত এতিয়া সৰু কেঁচি এখনেৰে ইয়াতে ডিজাইন দিম ওপৰ অংশত। আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি ডিজাইন দিব পাৰে। মই এই ধৰণে দিছোঁ, চাই থাককচোন। এইদৰে এই বটলটোত ডিজাইন দিলোঁ। ঠিক সেইদৰে আনটো বটলো মই ডিজাইন দিলোঁ। আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি অলপ জোঙা কৰি ফুল কৰিবও পাৰে, এই ধৰণে কৰিব পাৰে, নিজৰ ইচ্ছাৰ কথা। এইধৰণে দুয়োটা বটল মই সমানে কাটি লওঁ। কাটি লোৱাৰ পিছত এয়া চাওক, দুয়োটা দুফালৰ পৰা কাটি লৈ দুয়োটা মুখ দুটা ওপৰ এইধৰণে এয়া লগাই দিম। আৰু লগাই লোৱাৰ আঠা লগোৱাৰ আগত মই ইয়াতে চিমেণ্ট ব্যৱহাৰ কৰিম, বগা চিমেণ্ট। তাৰ আগতে ইয়াতে চেলো টেপ দি এইধৰণে এয়া আঠা লগাই ল'লোঁ। আৰু তলৰ অংশটোত এটা ঢাকনি, যিকোনো সাফৰ এটা আপোনালোকে ল'ব পাৰে ষ্টেণ্ডৰ নিচিনাকৈ। এয়া বগা চিমেণ্ট ল'লোঁ, তাতে দিছোঁ ফেভিকলৰ আঠা, আৰু এইধৰণে ধুনীয়াকৈ এডাল ঠাৰি বাৰীখৰাৰ সহায়ত মই মিলাই ল'লোঁ। আৰু এই টেবলেটৰখিনি দেখিছে, ইয়াতে চিমেণ্ট গুলি পেলাই মই ৰেডি কৰি থৈছোঁ, যাতে মই তাৰ পৰা পিছত কি কৰোঁ আপোনালোকে ভিডিঅ'টো চালে গম পাব। এয়া চাওক, এটা সাফৰৰ ওপৰত এইধৰণে লগাই দিলোঁ। আৰু এই চিমেণ্টখিনি মই প্ৰথমতে এয়া বটলৰ কাটি লোৱা অংশটোত এইধৰণে এয়া প্ৰথম অৱস্থাত লগালোঁ। এইধৰণে তিনিটামান লেয়াৰ দিব লাগিব, একেবাৰতে ভাল নহয়। এয়া দুবাৰ তিনিবাৰমান দিলে বৰ ধুনীয়াকৈ হৈ যাব। প্ৰথমবাৰ লগাবলৈ অকণমান দিগদাৰ হয়, কিন্তু আপোনালোকে আগতে দেখুৱা ক্লে বনোৱা ধৰণে বেলি পেলাই লগাই দিব পাৰে তেনেকৈ আঠা দি। মই তেনেকুৱা কৰা নাই, এইধৰণে এয়া শুকাই গ'ল। শুকাই যোৱাৰ পিছত খহটা খহটি যেন পালে সৰু চিৰিচ কাগজ এখন দি আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব। এয়া চাওক, চিৰিচ কাগজ এখন দি মিলাই লওঁতে নিমজ হৈ গ'ল। এইধৰণে দুই ধুনীয়াকৈ তলৰ বটলটোৱে এটা ধুনীয়া ফুলদানি ৰূপ ল'লে। আৰু এই যে মই দেখুৱাইছোঁ, আগৰ ভিডিঅ'ত দেখুৱাইছোঁ মই কি ধৰণে টেবলেটৰ এইবোৰ পেলাই নিদি ইয়াতে কাণফুলি বনাইছিলোঁ আগতে, এতিয়া এইধৰণে মই কাণফুলি বনোৱা নাই, সৰু সৰু টেবলেটবোৰৰ নিচিনাকৈ বনাই এয়া ইয়াতে ডিজাইন কৰি ফুল বনাব পৰাকৈ এয়া ৰেডি কৰি ল'লোঁ। এতিয়া মই এক্ৰিলিকৰ ৰং লৈছোঁ, ৰঙা ৰং। 7 নম্বৰৰ ব্ৰাছ এডাল লৈ ডাঙৰ ডাঙৰকৈ এয়া চাওক, ধুনীয়াকৈ ৰঙা ৰং ইয়াতে ব্যৱহাৰ কৰিলোঁ। তো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ক'লা ৰং দিব পাৰে, নীলা দিব পাৰে, বা সোণালী ৰঙো দিব পাৰে। এইধৰণে মই এয়া ৰঙা ৰং দি ল'লোঁ। আৰু সেই টেবলেটৰ নিচিনা লাগিছে যে সেইবোৰ চিমেণ্ট হয়, আগতে কেঁচাতে ভৰাই থৈছিলোঁ। আৰু এইবোৰ এতিয়া চাওক, আকৌ ক'লা এক্ৰিলিকৰ ৰং লৈ এইধৰণে অকণমান ডিজাইন দি ল'লোঁ। ভিডিঅ'টো চাই থাকিলে নিশ্চয় বুজি পাব মই কি কৰিছোঁ, সেই টেবলেটবোৰৰ কি কামত ব্যৱহাৰ কৰিছোঁ। ভিডিঅ'টো চালে নিশ্চয় গম পাব। এয়া সৰু সৰু গোলাপ ফুল কৰি দিছোঁ এক্ৰিলিকৰ বগা ৰং লৈ ইয়াতে কৰি দিলোঁ। আপোনালোকে বিভিন্ন ধৰণৰ ফুল, লতাজাতীয় কিবাকিবি দিব পাৰে, যিমান নিজৰ ইচ্ছা অনুসৰি ডিজাইন দিব পৰাকৈ এইধৰণে ৰেডি কৰি দিব পাৰে। এতিয়া ভিডিঅ'টো চাই থাকক। এইদৰে ধুনীয়াকৈ ৰং দি এয়া চাকচন কেপচুলৰ নিচিনা লাগিছে, তাতে ক'লা ৰং দি তলত এয়া সৰু সৰুকৈ লগাই দিলোঁ, এটা ডিজাইন হ'ব। ইয়াতে আপোনালোকে চমকি ব্যৱহাৰ কৰিব পাৰে বা মাইকা ব্যৱহাৰ কৰিব পাৰে, আপোনালোকৰ ইচ্ছাৰ কথা।
কিমান ধুনীয়া লাগিছে চাকচোন। ইচ্ছা কৰিলে আপোনালোকে ইয়াতে অকণমান টাচত ব্যৱহাৰ কৰিব পাৰে আৰু চিকনা দিবৰ কাৰণে আৰু ধুনীয়া লাগিব। এইধৰণে দিব পাৰে। এয়া চাকচোন পুৰণি ভিডিঅ'ত মই দেখুৱাইছোঁ, আগৰ ভিডিঅ'ত দেখুৱাইছোঁ পেলনীয়া পাউডাৰ টেমাৰ ফুলদানি। যদি এই ভিডিঅ' চোৱা নাই তেনেহ'লে চাব। এয়া সম্পূৰ্ণ পেলনীয়া বস্তুৰ পৰাই বনোৱা আৰু আজিৰ ভিডিঅ' আজিৰ যিটো ফুলদানি সেইটো পেলনীয়া ঔষধৰ বটলৰ পৰা বনোৱা ফুলদানি। ভিডিঅ'টো চাই নিশ্চয় ভাল পালে নহয়নে? যদি ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া চাওকচোন ফুলদানিটো। এইধৰণে আপোনালোকে বিভিন্ন ধৰণৰ ফুল গুজি দিব পাৰে আৰু বিভিন্ন ধৰণৰ ফুলদানি মই কৰিছোঁ বটলৰ পৰা কৰা বা বেলুনৰ পৰা কৰা বিভিন্ন ফুলদানি আছে। আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। এয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেলটো দবাই দিব। আজিলৈ আহোঁ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।